ৰাহুল গোস্বামীৰ কথাৰে ৰাধা বাঁহীটো এবাৰ ঘূৰাই দে। পাঠ দেৱজ্যোতি শইকীয়া, সংগীত শিৱানন্দ বৰুৱা। ৰাধা, এই ৰাধা, বাঁহীটো ঘূৰাই দে না, দে না। সোণালী শৈশৱবোৰ ফুৰতে কপাই ৰূপালী জোনটোতে জলাঞ্জলি দিওঁ। স্মৃতিৰ উদ্যানত সাৰে নথবি হুমুনিয়া, অজানিতে আমনি কৰিব। তপত উশাহ হৈ তোক উমলাবলৈ মই আৰু নাথাকো। এই ৰাধা, নাথাকো। কদম তলত উমলিবলৈ তোৰ কানাই আৰু নাহে, তৰুবোৰক শুবলৈ দি যাবগৈ কানাই। তই নৰখাবি, তই নাকান্দিবি ৰাধা। তোৰ কানায়ে বাঁহী বজালে বাউলি নহবি দুনাই। পৰিণতি হ'ব ভয়ংকৰ, ডাৱৰবোৰে উচুপিব আৰু বৰষুণ হৈ কোলাহল কৰিব। এই ৰাধা, বাঁহীত বলিয়া হ'বলৈ নাথাকিবি কাণখনো নাই। অহাবাৰ ফাকুৱাত ৰং সানিব আহিম তোক, তোৰ কলিজাটোক কি ৰঙেৰে ৰঙীন কৰিম বাৰু। সপোনবোৰ স্মৃতিৰ সৰা ফুল, আলফুলে নাৰাখিবি, ভুল হৈ পিন্ধিব, মিছাতে তোৰ দুগাল তিতিব। নাচাবিও চকুলৈ, চাৱনিতে যাতে নাপাহৰো পৃথিৱীখন। হাতখন এৰি দে ৰাধা, তোৰ কানাই যাবলৈ ওলাইছে তোক এৰি। পাৰিলে কেতিয়াও তাক ক্ষমা নকৰিবি, কেতিয়াও। তই নাথাকিবি ৰৈ, প্ৰেমৰ ছায়া অথবা বুকুৰ ভাষা সমাধিত থৈ। কানাই যে তোৰ যায়গৈ। মই যাওঁগৈ বনৰীয়া হৈ, গকুলত স্মৃতিৰ বকুল থৈ। মোৰ শেষ ইচ্ছা, উপহাৰত মোক বাঁহীটো ঘূৰাই দে না। এই ৰাধা, দে না।